মৰ্ণিং এভৰিৱান। এটা সুন্দৰ পৰিৱেশৰ পৰা আপোনালোকক সকলোকে মই আজি ব্লগটোলৈ স্বাগতম জনাইছোঁ। আৰু ইমান ধুনীয়া চাওকচোন, কালিতো ৰাতি আহিছিলোঁ, ইয়াৰ আগৰ ব্লগটোত দেখিছিলে কালি ৰাতি আহিছিলোঁ। আৰু ইমান বতাহজাক চাওকচোন কেনেকুৱা আৱাজ দিছে। আৰু এইফালে পিছফালে চাওক, দেখিয়ে নাপায়। কালি ইয়াতে বন ফায়াৰ কৰি দিছিলে, দেখিছিলে আপোনালোকে? ইয়াতে আমি ডিনাৰ কৰিছিলোঁ। এইফালে ধুনীয়াকৈ নদীখন দেখি পায় বুলি কৈছে। সেই ৰুমটোৰ পৰা দেখি পায় নেকি? ইয়াত হেৰিটো হা, নদীখন দেখি পায় নেকি? অঁ, ইমান ধুনীয়া লাগিছে। ৱাও, এইফালে চাওক, নদীখন কিমান ধুনীয়া লাগিছে। ৱাও, তালৈ যাব পাৰিনে নোৱাৰি জানো? হা, দেখিছে ইমান সুন্দৰ লাগিছে। ভিডিঅ'ত ধৰিব পৰা নাই, এনেকৈ ফ্ৰণ্ট কেমেৰা কৰাৰ লগে লগে ধৰিব নোৱাৰি অৱশ্যে, কিন্তু ধুনীয়া লাগিছে ভিউটো। কেলৈ জুই এফালে চোৱা, কেলৈ নোচোৱা? চব বতাহৰ আৱাজটো শুনক আপোনালোকে। ইয়াতে এতিয়া বহি আছোঁ অলপ সময়ৰ কাৰণে। অঁ, এইখন যে বৰ কিবা ধৰণে বহিবলৈ দেই, সমান নহয়। তাকে ইয়াতে বহি আছোঁ অলপ সময় এতিয়া। আৰু বতাহজাক বৰ ধুনীয়া মাৰিছে ৰাতি, সেইকাৰণে অলপ বতাহজাক মৰাৰ কাৰণে অকণমান ঠাণ্ডা ঠাণ্ডা মানে অনুভৱটো হয়, ঠাণ্ডা লাগে আচলতে। তাকে এতিয়া বহি আছোঁ এইখিনিতে। দিনটো কাৰ্যসূচী কি হয় নাজানো আৰু কালি মানে গম পালেই চাগে, মানে ইয়াৰ আগৰ ব্লগটোত আমাৰ গাড়ীৰ চাবিটো লক হৈ গ'ল। মানে কি চৰি, আমাৰ গাড়ীখন লক হৈ গ'ল, চাবিটো ভিতৰতে থাকিলে। এতিয়া কি হয় নাজানো আজি আৰু। তাকে মই মানে জাষ্ট এই পৰিৱেশটো অলপ এনজয় কৰিছোঁ নিজকে, ভাল লাগিছে। ৰ'দটো দিছে ধুনীয়াকৈ। আৰু আজি গম পায় মোৰ আজি বাৰ্থডে'। তাকে বাৰ্থডে' বুলি আচলতে আমি ওলাই আহিছিলোঁ অলপ, মানে গোটেই এটা ৰাতিৰ কাৰণে আৰু এটা দিনৰ কাৰণে। আৰু এটা কথা, মোক কোনো উইচ কৰা নাই, না জিউৱে কৰিছে না নিষ্ঠাই কৰিছে, কোনো উইচ কৰা নাই। পাহৰিলে চাগে ন? হা, পাহৰিলা চাগে? আপোনাৰ হেঁপাহে নপলাব আচলতে, ইয়াত গোটেই দিনটো থাকিলেও হেঁপাহ নপলাব। মানে চাৰিওফালে মানে ইমানেই ধুনীয়া, মানে সেউজীয়া সেউজীয়া। আৰু সেউজীয়া সেউজীয়া বুলি ক'লে আচলতে এনেই ভাল লাগে ন? এইখন চাওক, ইয়াৰ পৰা এই ৰিভাৰখন দেখি পায়। ৰাফটিং কৰিম ভাবিছিলোঁ, চাওঁচোন কি হয়, নাজানো কৰোঁ নে নকৰোঁ। আহা আমাৰ দুগলো, আহা। অঁ, আহা। আজি তুমি মোক উইচ কৰা নাই, কিবা কৰা নাই উইচ? আজি কি আছিলে মোৰ, পাহৰি গ'লা নি? কি আছিলে? নাকটো নুখুচুৱাই, কি আছিলে কোৱা? উইচ কৰি দিয়া। অঁ, ইয়াতে য়োগা কৰিব পাৰিলোঁ হ'লে। কালি ইমানে খপজপ হ'ল নহয়, মানে মেটখন আনিবলৈ পাহৰি থাকিলোঁ। একদমেই মনত নেখেলালে আচলতে ওলোৱা সময়ত মানে আগতীয়াকৈ ৰেডি কৰি নথ'লে আচলতে অহা নহয় যে। আৰু আমাৰ মানে অহা নহাটো মানে অলপ ফিক্স হোৱা নাছিলে আচলতে। মানুহজনৰ গম পাইছে অকণমান ডিঙিৰ প্ৰব্লেম হৈ আছে, ইনফেকশ্যন হৈছে আচলতে তেওঁৰ ডিঙিত। সেইকাৰণে নাহোঁকৈ ভাবি মানে আচলতে একো মানে ভালকৈ প্ৰিপেৰেশ্যনে নহ'ল, মানে ঘপককৈ গুচি আহিলোঁ আৰু। কাৰণ যিহেতু বুক কৰা আছিলে, কৈছিলোঁ মই ইয়াৰ আগৰ ব্লগত, বুক কৰা আছিলে যিহেতু হেৰি কৰিব মন নকৰিলে, গুচি আহিলোঁ আৰু।
কি কৰিছা তুমি? বালি খচিছা? বালি খচিছা? মজা লাগিছে বালি খচি? হে মজা মজা হে লাঠিডাল লৈছে আৰু এইফালে বালি খচি আছেহি হে কালি কোৱা নিচিনা অইন নহ'লেও ডুবেটো বিৰাট মজা কৰিছে একদম অ'পেন স্পেচ পাইছে যিমান মানে পাৰে দৌৰিছে আৰু সি ঘৰততো একো জেগাই নাই তোমাক ইয়াত থৈ যাম নেকি ইয়াত দৌৰি থাকিবা হা আজি ব্লগটো এনেকুৱাই হ'ব আৰু আপোনালোকক জাষ্ট দেখুৱাব চলত মানে এইফালে এতিয়া মানুহজন ৰখি আছে গাড়ীখনৰ ওচৰত চাবি কি হ'ব আৰু আজি আচলতে ইমান টেনশ্যন ল'বলৈ মনেই যোৱা নাই ইমান ধুনীয়া পৰিৱেশত আছোঁ নহয় কিবা এটা যে টেনশ্যন হৈ আছে সেইটো অনুভৱেই হোৱা নাই আচলতে মনটো একদম শান্ত লাগে মানে আচলতে এইবিলাক পৰিৱেশত আহিলে সঁচাকৈ মনটো একদম শান্ত লাগি যায় আচলতে কি হ'ব চাবি লগ পাই থাকিম আৰু আজি গোটেই দিনটো কি কৰোঁ দেই ইয়াৰ পৰাই দেখুৱাই থাকিম আৰু আপোনালোকক এইকেইজন আহিছে কি কৰে এতিয়া যিমান পাৰোঁ মানে ইউটিউবত কালি চালোঁ কেনেকৈ কৰিম কি কৰিম কিন্তু একো নহ'লগৈ আৰু আজি চাওঁচোন কি হয় কি কৰিছা এতিয়া हुआ कभी क्या किसी के साथ आपको मालूम है तो नहीं हो ऐसे तो नहीं होता है ना चाबी भीतर रहने से बंद नहीं हो जाता है हाँ কি হ'ল হ'ব জানো सीखिए कुछ उठ ही जा रहा है उसको मैकेनिक आने दो ये तो टूट जाएगा सर हाँ पूरा टूट जाएगा ना एक हो जाता है इसमें तो बोल लेना लाइसेंस क्या ट्राई करिए इसका पैनल खुल जाता है अगर मान लो कि खाली है तो पैनल नहीं कर रहा है प्लाई होने से তেখেতলোকো আহিছে আমাক হেল্প কৰিবলৈ ট্ৰাই কৰি আছে ইয়াৰে গেষ্ট হয় আচলতে নাই নহ'লগৈ বহুত ট্ৰাই কৰা হ'ল এতিয়া তাকে ভাবিহে আছোঁ কি ডিচিশ্যন লওঁ তাৰ মাজতে এয়া চাওকচোন এই ওপৰৰ ঘৰটো দেখিছে নাই তালৈ অলপ উঠি গ'লোঁ ইমান ধুনীয়া লাগিছিলে ওপৰৰ পৰা চাই মেলি কাঠৰ হয় চিৰিখনো কাঠৰ কিন্তু অলপ থিয় আছিলে বাৰু এয়া ওলাইছোঁ আকৌ যাবলৈ এফালে আপোনালোকেতো জানেই আমাৰ গাড়ীৰ চাবিটো নাই বুলি আৰু তাৰ চলিউশ্যন আমি উলিয়ালোঁ বাৰু আৰু কি চলিউশ্যন সেইটো অকণমান সময় পিছত গম পাব জনাম বাৰু আপোনালোকক কি চলিউশ্যন উলিয়ালোঁ এতিয়া খালি বেলেগ এখন গাড়ীত যাওঁ ফুৰিবৰ কাৰণে অলপ ওলাই যাওঁ চাইট চিং কৰিবলৈ আচলতে আৰু এয়া চাওক আমাৰ ৰুমত মানে এয়া মহাদেৱ আৰু এইফালে গণেশজনাৰ মূৰ্তি এজনা আছে তাকে এয়া লগতে এখন আইনা আছে চাওক আইনাখন মাছৰ শ্বেপৰ
चलो जाओ आते हैं हाँ दीदी थोड़ा आएंगे बाद में अभी थोड़ा सा ये अलग सा गाड़ी आया है मतलब फ्रेंड का हस्बैंड का फ्रेंड का अभी थोड़ी देर के बाद आएंगे लंच करने के लिए हाय हाय ৱাটাৰফলছটো অলপ যাবা নে যাব ডাঙৰ ৱাটাৰফল নহয় কৈছে ক'ত যাম দিলে ওলাই এই চাইট চিং এটালৈ যাম ৱাটাৰফলটো বগাবলগীয়া হয় হয় নেকি অঁ চিৰি বগাব লাগিব চিৰি বগাব লাগে চিৰিকেইটা কিবা নহয় মানে আপোনাৰ এইটো কিবাটো বনোৱা নাই মানে বদাকে যাওঁ বদাক সেই চিনিক বিউটি তাৰমানে কিমান সময় লাগিব ইয়াৰ পৰা এতিয়াহে দেখিম এতিয়া দিনৰ পোহৰত কেনেকুৱা হৈ আছে ৰাস্তাটো হা হেল্ল' এইটো আমি এনেকুৱা জেগা পাৰ হৈছিলোঁ ন কালি ৰাতি একো ধৰিবই নোৱাৰিলোঁ আহি আছিলোঁ আশা কৰোঁ ব্লগটো চাই ভাল পালে কেনেকুৱা পালে অলপ কমেণ্টছত লিখিব কেনেকুৱা পালে আচলতে এই ব্লগটোত বিশেষ একো নাছিলে আচলতে মোৰ মানে এই পৰিৱেশটো ৰাতিপুৱা পৰিৱেশটো ইমানেই ভাল লাগিলে নাই বোলো ভিডিঅ'ৰ আকাৰে আচলতে ইউটিউবতে সাঁচি থওঁ বুলি ভাবিলোঁ লগতে আপোনালোককো দেখুৱালোঁ ভাল পালে বুলি ভাবিছোঁ আৰু কাৰণ একদম ৰকৈ দেখুৱাইছোঁ একো এডিটিং নকৰিলোঁ মানে প্ৰকৃতিৰ যিটো মানে একচুৱেল পৰিৱেশ সেইটোৱে আপোনালোকৰ আগত আগবঢ়ালোঁ একদম আৰু এয়া এতিয়া গৈ আছোঁ অলপ চাইট চিন কৰিবলৈ আৰু ৰাতিপুৱা দেখিছোঁ কেনেকুৱা ধৰণৰ ৰাস্তা এটা দি ৰাস্তাৰ মাজেদি যে আমি আহিছিলোঁ ৰাতি মানে সঁচাকৈ বহুত মানে ভয় লগাই আছিলে দেখিছেনে দুইফালে একদম মানে জংঘল মাজতে ৰাস্তাটো ৰাতি আহিলে চবেই ভয় খাব নহয় জানো আপোনালোকেতো ভিডিঅ'ত দেখিতো অলপ চাগে আপোনালোকৰো চাগে অলপ ভয় লাগিছিলে ক'ত যেন ক'ত মানে আমি সোমাই আহিছিলোঁ নহয় জানো তাকে আজিলৈ ব্লগটো এটা সামৰিছোঁ আচলতে কণ্টিনিউ নকৰিলোঁ আৰু নেক্সট ব্লগতে বাকীখিনি দেখুৱাম কাৰণ বহুত বেছি দীঘলীয়া হৈ গৈছে এডিটিং কৰোঁতে গম পালোঁ বহুত বেছি দীঘল হৈ গৈছে আচলতে সেইকাৰণে ভাবিলোঁ নাই ইয়াতে সামৰোঁ নেক্সট ব্লগটো অতি সোনকালে দিম বাৰু আপোনালোকে ৰখি থাকিব চাবলৈ দেই আৰু আজিলৈ আহিছোঁ বাই বাই